নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অন্য এটা জব আপডেট ভিডিঅ' লৈ বন্ধু বান্ধৱীসকল আজি নতুনকৈ মুকলি হোৱা বিভিন্ন ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব এক নম্বৰ জবটো মাচি ফাৰ্গুচন ট্ৰেক্টৰ ডিলাৰ স্বাস্তিকা এণ্টাৰপ্ৰাইচ বিচনাথ চাৰিআলি ল'কেচনৰ পৰা জবটো মুকলি হৈছে ৰিকুৱাৰ্ড ছেলছ পাৰ্চন এভেইলেবল পজিশ্যনছ এক নম্বৰতে ছেলছ এক্জিকিউটিভ দুই নম্বৰ ছেলছ মেনেজাৰ তিনি নম্বৰতে ব্ৰাঞ্চ মেনেজাৰ পোষ্টকেইটাৰ বাবে কেণ্ডিডেট বিচৰা হৈছে ইচ্ছুক প্ৰাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকে মেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ চি ভি বা ৰিজিউমখন সোনকালে পঠিয়াই দিব আৰু মেইল কৰি চিভিখন পঠিয়াওঁতে ইমেইলৰ ছাবজেক্ট লাইনত কোনটো প'ষ্টৰ বাবে আপোনালোকে আবেদন কৰিছে মেনচন কৰিবলৈ নাপাহৰিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব কণ্টেক্ট নম্বৰ দিয়া হৈছে আৰু যদি অধিক কিবা জানিব বিচাৰে নাইন থ্ৰী নাইন ফাইভ ডাবোল নাইন ফ'ৰ থ্ৰী নাইন ফ'ৰ এই নম্বৰটোত আপোনালোকে যোগাযোগ কৰি ল'ব চেলাৰী ইণ্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড মৰ্মে দিয়া হ'ব আৰু যিসকল কেণ্ডিডেটৰ ৰিলেটেড ফিল্ডত কাম কৰা অভিজ্ঞতা আছে তেখেতলোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব দুই নম্বৰ জবটো ইষ্টাৰ হেল্থ এণ্ড এলাইড ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা মুকলি হৈছে ইমিডিয়েট হায়াৰিং ফৰ প্ৰফেচনেল কনচালটেণ্ট ইন ইষ্টাৰ হেল্থ এণ্ড এলাইড ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন লিমিটেড জব ৰুল হেল্থ ইঞ্চুৰেঞ্চ এডভাইজাৰ প'ষ্টৰ বাবে কেণ্ডিডেট বিচৰা হৈছে আৰু জবটোৰ বাবে কোৱালিফিকেশ্যন মিনিমাম হায়াৰ ছেকেণ্ডেৰী বা গ্ৰেজুৱেশ্যন পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু জবটোৰ বাবে ফ্ৰেছাৰ্চ হওক বা এক্সপেৰিয়েঞ্চ হওক সকলো কেণ্ডিডেটে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ইয়াৰ বাবে আপোনালোকে কোনো ধৰণৰ ফিজ দিব নালাগে লোকেশ্যনবোৰ হৈছে যোৰহাট শিৱসাগৰ গুৱাহাটী নগাঁও আৰু গোলাঘাট এইবোৰ লোকেশ্যনৰ পৰা কেণ্ডিডেট বিচৰা হৈছে মেনশ্যন কৰা লোকেশ্যনবোৰৰ পৰা যদি কোনোবা ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেখেতলোকে মেইল আইডি দিয়া হৈছে মেইলৰ জৰিয়তে আপোনালোকৰ চি ভি বা ৰিজিউমখন সোনকালে পঠিয়াই দিব আৰু মেইল কৰি চিভিখন পঠিয়াওঁতে ছাবজেক্ট লাইনত কোনটো প'ষ্টৰ বাবে আবেদন কৰিছে লগতে কোনটো লোকেশ্যনৰ বাবে আবেদন কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট অফ হেল্থ ইঞ্চুৰেঞ্চ এডভাইজাৰ আৰু কোনটো লোকেশ্যনৰ বাবে আপোনালোকে আবেদন কৰিছে সেইটো মেনচন কৰি দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব তিনি নম্বৰ জবটো ড্ৰাইভাৰৰ জব হয় সাগৰ প্ৰিণ্টাৰ্ছ ঔদ্যোগিক পাম বামুণী মৈদাম উপ পথ নম্বৰ তিনি গুৱাহাটীৰ ফালৰ পৰা জবটো মুকলি হৈছে গুৱাহাটীৰ বামুণী মৈদামৰ পৰা দহ কিলোমিটাৰ ভিতৰৰ স্থানীয় বাসিন্দা হায়াৰ ছেকেণ্ডাৰী অৰ্হতাৰ টুৱেণ্টি থ্ৰী টু থাৰ্টি টু ইয়েৰ্ছৰ ড্ৰাইভাৰ দৰকাৰ হৈছে ইচ্ছুক প্ৰাৰ্থীসকলে জপটোৰ বাবে আপোনালোকে যোগাযোগ কৰিব পাৰে কণ্টেক্ট নম্বৰ দিয়া হৈছে নাইন এইট ছিক্স ফ'ৰ জিৰ' থ্ৰী এইট নাইন জিৰ' নাইন এই নম্বৰটোত আপোনালোকে সোনকালে যোগাযোগ কৰি ল'ব বন্ধু বান্ধৱীসকল এইখিনিতে এটা আপোনালোকলৈ সৰু ৰিকুৱেষ্ট ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক এটা কৰিবলৈ নাপাহৰিব লগতে আমাৰ চেনেলটো যদি প্ৰথমবাৰলৈ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা সকলো ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকে আমাৰ এই চেনেলটোৰ জৰিয়তে প্ৰতিদিনে পাই থাকিব চাৰি নম্বৰ জবটো ষ্টেপছ একাডেমী কৃষ্ণাই গোৱালপাৰা ফালৰ পৰা মুকলি হৈছে ৰিক্ৰুইটমেণ্ট ডিটেইলছ এক নম্বৰতে প'ষ্ট গ্ৰেজুৱেট টিচাৰৰ পাঁচটা প'ষ্ট মুকলি হৈছে পি জি টি টিচাৰ চেলাৰী মেনশ্যন কৰা নাই ন' বাৰ ফৰ ডিজাৰ্ভিং কেণ্ডিডেট ফুড এণ্ড লুডিং উইল বি প্ৰভাইডেড এজ পাৰ নিট ছাবজেক্ট ৱাইজ ভেকেঞ্চিবোৰ হৈছে পি জি টি ইংলিছৰ এটা প'ষ্ট পি জি টি একাউণ্টেঞ্চি এটা মেথমেটিক্সৰ বাবে এটা বটানীৰ বাবে এটা আৰু কেমেষ্ট্ৰিৰ বাবে এটা প'ষ্ট মুকলি হৈছে ইডুকেশ্যনেল কোৱালিফিকেশ্যন পি জি টি ইংলিছৰ বাবে এম এ ইন ইংলিছ ইন ৰেগুলাৰ মুড আৰু পি জি টি একাউণ্টেঞ্চি প'ষ্টৰ বাবে এম কম ইন ৰেগুলাৰ মুড পি জি টি মেথমেটিক্স এম এছ চি ইন মেথমেটিক্স ইন ৰেগুলাৰ পি জি টি বটানিৰ বাবে এম এছ চি ইন বটানী ইন ৰেগুলাৰ পি জি টি কেমেষ্ট্ৰি প'ষ্টৰ বাবে এম এছ চি ইন কেমেষ্ট্ৰি ইন ৰেগুলাৰ মোড ডিজাৰেবল কোৱালিফিকেশ্যনছ আৰু জববোৰৰ বাবে আপোনালোকৰ লগতে বি এ ডিগ্ৰী থাকিব লাগিব লগতে এক্সপেৰিয়েঞ্চ থকা কেণ্ডিডেটসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব প্ৰচেছ অৱ চিলেকশ্যন ক্লাছ ডেমনষ্ট্ৰেশ্যন ডেম' ফ'ল'ড বাই পাৰ্চনেল ইণ্টাৰভিউ ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে জবকেইটাৰ বাবে আপোনালোকে মেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব মেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ চি ভি বা ৰিজিউমখন দহ আগষ্টৰ ভিতৰত পঠিয়াব লাগিব বা আপোনালোকে ডাইৰেক্টলি যোগাযোগ কৰিব পাৰে এড্ৰেছটো দিয়া হৈছে অফিচ অফ ষ্টেপছ একাডেমী কৃষ্ণাই অপজিট টু কৃষ্ণাই পুলিচ ষ্টেচন কৃষ্ণাই গোৱালপাৰা এই এড্ৰেছত আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু পাছলৈ যিসকল কেণ্ডিডেটে শ্বৰ্ট লিষ্টেড হয় তেখেতলোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব আৰু যদি অধিক কিবা জানিব বিচাৰে আপোনালোকে কণ্টেক্ট নাম্বাৰ দুটা দিয়া হৈছে যিকোনো এটা নাম্বাৰত আপোনালোকে অফিচ আৱাৰ্চত যোগাযোগ কৰি ল'ব পাঁচ নম্বৰ জবটো আয়ুষ পাব্লিক স্কুল কলিয়াবৰৰ ফালৰ পৰা মুকলি হৈছে দুটা পষ্ট মুকলি হৈছে ছাবজেক্টবোৰ হৈছে ইংলিছ আৰু পলিটিকেল ছায়েন্সৰ টিচাৰ বিচৰা হৈছে কোৱালিফিকেশ্যন ইংলিছৰ টিচাৰৰ বাবে এম এ ইন ইংলিছ আৰু পলিটিকেল ছায়েন্সৰ টিচাৰৰ বাবে এম এ ইন পলিটিকেল চাইন্স লগতে বি এড ডিগ্ৰী থকা কেণ্ডিডেট বিচৰা হৈছে প্ৰিফাৰেবলি এক্সপেৰিয়েঞ্চ উইথ ইংলিছ ফ্লুৱেঞ্চি ইচ্ছুক প্ৰাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকে হোৱাটছআপ নাইবা মেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব হোৱাটছআপ নম্বৰ দিয়া হৈছে তাতে আপোনালোকৰ চি ভি বা ৰিজিউমখন পঠিয়াব পাৰিব লগতে মেইল আইডি দিয়া হৈছে মেইলৰ জৰিয়তে আপোনালোকে চিভিখন পঠিয়াওঁতে ইমেইলৰ ছাবজেক্ট লাইনত কোনটো প'ষ্টৰ বাবে আবেদন কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট অফ যদি ইংলিছ টিচাৰৰ বাবে এপ্লাই কৰিছে ইংলিছ টিচাৰ আৰু যদি পলিটিকেল ছায়েন্সৰ বাবে এপ্লাই কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট অফ পলিটিকেল ছাইন্স টিচাৰ এনেদৰে মেনশ্যন কৰিবলৈ নাপাহৰিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব ইচ্ছুক প্ৰাৰ্থীসকলে দুই আগষ্টৰ ভিতৰত আবেদন কৰি ল'ব ছয় নম্বৰ জবটো এন ই এফ কলেজ অৱ ফাৰ্মাচী গুৱাহাটীৰ ফালৰ পৰা মুকলি হৈছে এপ্লিকেশ্যন ছাৰ ইনভাইটেড ফৰ দ্য ফলিং পজিশ্যন এচিষ্টেণ্ট প্ৰফেচাৰৰ প'ষ্ট মুকলি হৈছে ফাৰ্মাক'লজি ফাৰ্মাচিউটিকেল কেমেষ্ট্ৰি ফাৰ্মাক' কগনচি ফাৰ্মাচী প্ৰেক্টিছ আৰু লেকচাৰৰ প'ষ্ট মুকলি হৈছে ফাৰ্মাচীৰ বাবে কোৱালিফিকেশ্যন এজ পাৰ পি চি আৰ নৰ্মছ চেলাৰী যথেষ্ট এটা ভাল চেলাৰী দিয়া হ'ব এক্সপেৰিয়েঞ্চৰ ওপৰত ভিত্তি কৰি জববোৰৰ বাবে দৰমহা দিয়া হ'ব ইচ্ছুক প্ৰাৰ্থীসকলে মেইল দিয়া হৈছে মেইলৰ জৰিয়তে আপোনালোকে আজিৰ পৰা অহা চাৰিদিনৰ ভিতৰত আবেদন কৰিব লাগিব আৰু মেইল কৰি চিভিখন পঠিয়াওঁতে আপোনালোকে ছাবজেক্ট লাইনত কোনটো পোষ্টৰ বাবে আবেদন কৰিছে সেইটো মেনশ্যন কৰিবলৈ নাপাহৰিব আৰু যদি অধিক কিবা জানিব বিচাৰে কণ্টেক্ট নম্বৰ দিয়া হৈছে নাইন ফ'ৰ থ্ৰী ফাইভ ট্ৰিপুল ছিক্স ট্ৰিপল নাইন এই নম্বৰটোত আপোনালোকে অফিচ আৱাৰ্চত যোগাযোগ কৰি ল'ব সাত নম্বৰ জবটো মটৰঅলা মোবাইল কোম্পেনীৰ ফালৰ পৰা মুকলি হৈছে জব ভেকেঞ্চি এভেইলেবল এড মটৰ অলা ডেজিগনেশ্যন ব্ৰেণ্ড প্ৰমোটাৰ প'ষ্টৰ বাবে কেণ্ডিডেট বিচৰা হৈছে আৰু জবটোৰ বাবে ডিউটি টাইমিং হ'ব মৰ্ণিং টেন থাৰ্টি এ এম টু এইট থাৰ্টি পি এম কোৱালিফিকেশ্যন মিনিমাম হায়াৰ ছেকেণ্ডেৰী পাছ বিচৰা হৈছে আৰু জবটোৰ বাবে অভিজ্ঞতা থকা কেণ্ডিডেট বিচৰা হৈছে নিট মোবাইল চেলছ এক্সপেৰিয়েঞ্চ এণ্ড শ্বুড হেভ গুড স্মাৰ্টফোন বেছিক নলেজ এণ্ড ৰিটেইল ইলেক্ট্ৰনিক চেলছ কেণ্ডিডেট কেন এপ্লাই আৰু জবটোৰ বাবে ফ্ৰেছাৰ্ছসকলে আপোনালোকে এপ্লাই নকৰিব যিসকল কেণ্ডিডেটৰ ৰিলেটেড ফিল্ডত কাম কৰা অভিজ্ঞতা আছে মিনিমাম ওৱান ইয়েৰ বা ছিক্স মান্থ তেখেতলোকে এপ্লাই কৰিব আৰু জবটোৰ বাবে আপোনালোকৰ কমিউনিকেশ্যন স্কিল ভাল হ'ব লাগিব লগতে স্মাৰ্টফোনৰ ভালদৰে নলেজ থাকিব লাগিব জবটোৰ বাবে চেলাৰী দিয়া হ'ব টেন টু ফিফটিন থাউজেণ্ড পাৰ মান্থ লগতে পি এফ ই এচ আই চি আৰু ইনচেণ্টিভ এভেইলেবল থাকিব জবটোৰ তিনিচুকীয়া লোকেশ্যনৰ পৰা মুকলি হৈছে তিনিচুকীয়া জাগুণ লোকেশ্যনৰ পৰা কেণ্ডিডেট বিচৰা হৈছে ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে জবটোৰ বাবে আপোনালোকে মেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব মেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ চি ভি বা ৰিজিউমখন সোনকালে পঠিয়াই দিব আৰু মেইল কৰি চিভিখন পঠিয়াওঁতে ছাবজেক্ট লাইনত কোনটো প'ষ্টৰ বাবে আবেদন কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট অফ মটৰলা ব্ৰেণ্ড প্ৰমোটাৰ আৰু লগতে কোনটো লোকেশ্যনৰ বাবে আবেদন কৰিছে জাগুণ তিনিচুকীয়া এনেদৰে মেনচন কৰিবলৈ নাপাহৰিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব আঠ নম্বৰ জবটো ক্ৰেডিট কেয়াৰ নেটৱৰ্ক লিমিটেড মাইক্ৰ ফাইনেন্স বেংকৰ ফালৰ পৰা মুকলি হৈছে এ নম্বৰ প'ষ্টটো হৈছে এছ চি এছ অ' কোৱালিফিকেশ্যন বিচৰা হৈছে মিনিমাম মেট্ৰিক পাছ বা হায়াৰ ছেকেণ্ডেৰী পাছ আৰু জবটোৰ বাবে ফ্ৰেছাৰ্চসকলে আপোনালোকে এপ্লাই কৰিব পাৰিব বি নম্বৰ প'ষ্টটো হৈছে টি চি এছ অ' বা চি এছ অ' জবটোৰ বাবে কোৱালিফিকেশ্যন মিনিমাম হায়াৰ ছেকেণ্ডেৰী পাছ বা গ্ৰেজুৱেট বিচাৰিছে ফ্ৰেছাৰ্চ হওক বা মিনিমাম এক বছৰৰ অভিজ্ঞতা থকা কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব জবটোৰ বাবে আৰু চি নম্বৰ বস্তু হৈছে চিনিয়ৰ চি এছ অ' টুৱেলভ পাছ বা গ্ৰেজুৱেট বিচৰা হৈছে এডুকেচনেল কোৱালিফিকেশ্যন লগতে জবটোৰ বাবে মিনিমাম দুই বছৰ অভিজ্ঞতা থকা কেণ্ডিডেট বিচৰা হৈছে টু ইয়াৰ্চ এক্সপেৰিয়েন্স ইন এম এফ আই জবটোৰ বাবে যথেষ্ট এটা ভাল চেলাৰী লগতে এক'মেণ্ডেশ্যন আৰু ভাল ভাল ইনচেণ্টিভ দিয়া হ'ব হেল্থ ইঞ্চুৰেঞ্চ আৰু লগতে ফিউল এলাউন্স দিয়া হ'ব আৰু জববোৰৰ বাবে আপোনালোকৰ টু হুইলাৰ আৰু ড্ৰাইভিং লাইচেন্স মেণ্ডেটৰী হয় টু হুইলাৰ আৰু ড্ৰাইভিং লাইচেন্স আপোনালোকৰ থাকিব লাগিব জবকেইটাৰ বাবে ইণ্টাৰভিউ হ'ব পাঠশালা ব্ৰাঞ্চত ইণ্টাৰভিউ হ'ব ইণ্টাৰভিউ ল'কেচন দিয়া হৈছে পাঠশালা ব্ৰাঞ্চ শতীন ক্ৰেডিট কেয়াৰ নেটৱৰ্ক লিমিটেড নিয়েৰ পাঠশালা নিয়েৰ চিনিয়ৰ ছেকেণ্ডাৰী স্কুল ৱাৰ্ড নং ছিক্স প'ষ্ট অফিচ এণ্ড পুলিচ ষ্টেচন পাঠশালা ডিষ্ট্ৰিক্ট বজালী আছাম এই এড্ৰেছত ইণ্টাৰভিউ হ'ব অহা দুই আগষ্টৰ তাৰিখে ইণ্টাৰভিউ চলিব ফ্ৰাইডে মৰ্ণিং নাইন এ এম টু থ্ৰী পি এম ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নাম্বাৰ দুটা দিয়া হৈছে লগতে মেইল আইডি দিয়া হৈছে আপোনালোকে সোনকালে যোগাযোগ কৰি ল'ব আৰু অফিচিয়েল এডভাৰটাইজমেণ্টখন যদি আপোনালোকে চাব বিচাৰে আমাৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া হৈ আছে তাতে আপোনালোকে গৈ সবিশেষ চাই ল'ব ন নম্বৰ জবটো অ'লা টু হুইলাৰ ইলেক্ট্ৰিক ডিলাৰৰ ফালৰ পৰা মুকলি হৈছে অ'লা ইজ হায়াৰিং টু হুইলাৰ টেকনিছিয়ান বিচৰা হৈছে জবটোৰ বাবে ড্ৰাইভিং লাইচেন্স মেণ্ডেটৰী হয় আপোনালোকৰ থাকিব লাগিব লোকেশ্যনবোৰ হৈছে শ্বিলং যোৰহাট আৰু নগাঁও এইকেইটা লোকেশ্যনৰ পৰা কেণ্ডিডেট বিচৰা হৈছে ইচ্ছু প্ৰাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকে মেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব মেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ চি ভি বা ৰিজিউমখন সোনকালে পঠিয়াই দিব আৰু মেইল কৰি চিভিখন পঠিয়াওঁতে ছাবজেক্ট লাইনত কোনটো প'ষ্টৰ বাবে আবেদন কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট অফ টু হুইলাৰ টেকনিছিয়ান লগতে কোনটো লোকেশ্যনৰ বাবে আপোনালোকে আবেদন কৰিছে সেইটো মেনচন কৰি দিব জব ৰেচপঞ্চিবিলিটিখিনি দিয়া হৈছে আপোনালোকে ভালদৰে এইখিনি চাই ল'ব কেণ্ডিডেটছ ফ'কাছ এণ্ড ৰেচপঞ্চিবল অন ট্ৰাভল শ্বুটিং এণ্ড ছাৰ্ভিচিং ফ'ৰ ব্ৰেক ডাউন অফ ইলেক্ট্ৰিক টু হুইলাৰ ইন শ্ব'ৰুম এক্সপেৰিয়েন্স এণ্ড কে স্কিলছ কেণ্ডিডেট হু হেভ নলেজ এণ্ড এক্সপেৰিয়েঞ্চ অফ মিনিমাম ওৱান ইয়েৰ অন ছাৰ্ভিচিং টু হুইলাৰ ইলেক্ট্ৰিক টু হুইলাৰ ছাৰ্ভিচিং এক্সপেৰিয়েঞ্চ উইল বি প্ৰিফাৰ ইডুকেশ্যনেল কোৱালিফিকেশ্যন ডিপ্ল'মা বা ইঞ্জিনিয়াৰিং পাছ আউট কেণ্ডিডেট বিচৰা হৈছে আৰু এক্সপেৰিয়েঞ্চ থকা কেণ্ডিডেটসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব জবটোৰ বাবে চেলাৰী দিয়া হ'ব ফিফটিন টু টুৱেণ্টি থাউজেণ্ড পাৰ মান্থ লগতে ইনচেণ্টিভ আৰু ই এছ আই চি পি এফ এইবোৰ সুবিধা আপোনালোকে লাভ কৰিব দহ নম্বৰ জবটো ইটানগৰ অৰুণাচল প্ৰদেশৰ ফালৰ পৰা মুকলি হৈছে উই আৰ হায়াৰিং লেডি ৱাৰ্ডেন আৰু ইংলিছ টিচাৰ প'ষ্টৰ বাবে কেণ্ডিডেট বিচৰা হৈছে ইডুকেশ্যনেল কোৱালিফিকেশ্যন এম এ বি এড অ'ৰ বি এ বিচৰা হৈছে লগতে মিনিমাম ৱান ইয়েৰ অভিজ্ঞতা থকা কেণ্ডিডেট বিচৰা হৈছে চেলাৰী মেনশ্যন কৰা নাই ইচ্ছুক প্ৰাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকে মেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব মেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ চি ভি বা ৰিজিউমখন সোনকালে পঠিয়াই দিব আৰু যদি অধিক কিবা জানিব বিচাৰে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে অফিচ আৱাৰ্চত আপোনালোকে যোগাযোগ কৰি ল'ব বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব অহাকালিলৈ পুনৰ আন এটা নতুন জব আপডেট ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম ধন্যবাদ